নমস্কাৰ বন্ধু বান্ধৱীসকল, পুনৰবাৰ আন্তৰিক স্বাগতম জনালোঁ আমাৰ এডুকেশ্যনেল ইউটিউব চেনেলটোলৈ। যিবিলাক কেণ্ডিডেটে 2022 বৰ্ষৰ অক্টোবৰ মাহত 10 তাৰিখৰ পৰা আৰম্ভ কৰি অক্টোবৰ মাহৰে 30 তাৰিখৰ ভিতৰত অনলাইন যোগে IOCL ডিপকৈ GNM নাৰ্ছিঙত আবেদন কৰিছিল, তেওঁলোকৰ এণ্ট্ৰেন্স এক্সামিনেশ্যনটো যোৱা নৱেম্বৰ মাহত 13 তাৰিখে অনুষ্ঠিত হৈ গ'ল। চ' আজি তেওঁলোকৰ ৰিজাল্টটো কিছু সময় পূৰ্বে প্ৰকাশ কৰিছে। এই ৰিজাল্টটো আপোনালোকে নিজৰ নিজৰ মোবাইলৰ জৰিয়তে অতি সহজতে কেনেদৰে চাব পাৰিব সেইটোও ক'ম। কিন্তু তাৰে আগতে এটি সৰু ৰিকুৱেষ্ট, যদিহে বৰ্তমানলৈ কোনোবাই আমাৰ এই চেনেলটো ছাবস্ক্রাইব কৰা নাই, ছাবস্ক্রাইব কৰিলে নহয় বেল বটন তলত ছেট কৰি লওক, যাতে মই যেতিয়া এনেকুৱা ধৰণৰ মেডিকেল কোর্সৰ লগত জড়িত বা স্কলাৰশ্বিপ ৰিলেটেড ইনফৰমেশ্যন আপোনালোকলৈ আগবঢ়াওঁ, টাইম টু টাইম আপোনালোকে নটিফিকেশ্যনবিলাক পাই থাকে। আৰু এইবাৰ এই চেনেলৰ ভিডিঅ' চাই বহুতো কেণ্ডিডেটে নাৰ্ছিং ফিল্ডত ছাকচেছ হৈছে, কাৰণ ষ্টেট গভৰ্ণমেণ্ট মেডিকেল কলেজৰ প্ৰতিখন মেডিকেলতে যদিহে চাই এজন বা দুজন কেণ্ডিডেট হ'লেও পাবই। লগতে BSC নাৰ্ছিঙতো ভালেখিনি কেণ্ডিডেটে পাইছে, IOCL ডিপকৈত BSC নাৰ্ছিঙত যিটো এডমিশ্যন হৈ গৈছে। চ' আজি এইটো ভিডিঅ' টপিক হ'ল যে IOCL ডিপকৈ যিটো ৰিজাল্ট দিছে, ৰিজাল্টটো তোমালোকে কেনেদৰে চাব পাৰিবা, লগতে ৰিজাল্টত যিখন মেৰিট লিষ্ট প্ৰকাশ কৰিছে, মেৰিট লিষ্টত নাম থকা কেণ্ডিডেটবিলাকে ক'ত গৈ এডমিশ্যন ল'ব লাগিব বা গোটেইখিনি ইনফৰ্মেশ্যন চবলৈ ভিডিঅ'টো আৰম্ভ কৰোঁ। চ' এই মেৰিট লিষ্টখন তোমালোকে দেখিবলৈ পাইছে, কেণ্ডিডেট শ্বৰ্ট লিষ্টেড ফৰ ডকুমেণ্ট ভেৰিফিকেশ্যন আৰু মেডিকেল এক্সামিনেশ্যনৰ বাবে তোমালোকক মতা আছে। ইয়াত তোমালোকৰ 30টা ছিট কেপাচিটি আছিল আৰু এই লিষ্টখনত তোমালোকৰ 30জন কেণ্ডিডেটৰে নাম আহিছে। আৰু যাৰ যাৰ নাম আহিছে, যদি কোনোবা কাৰোবাৰ নাম আহিছে কমেণ্ট কৰি জনাবা, 30জনী কেণ্ডিডেটৰ নাম আহিছে। আৰু ইয়াৰ এতিয়া তোমালোকৰ নেক্সট যিটো প্ৰচেছ আছে, প্ৰচেছটো হ'ব তোমালোকৰ কাউন্সেলিং কৰিব লাগিব বা ডকুমেণ্টবিলাক ভেৰিফিকেশ্যন কৰিব লাগিব। চ' তোমালোকে ডকুমেণ্ট ভেৰিফিকেশ্যনত ইয়াত তোমালোকক কিছুমান ডকুমেণ্ট নিব দিছে, ক'ত যাব লাগিব সেইটোও জনাম। তাৰ আগতে কৈ দিওঁ কি কি ডকুমেণ্টছ নিব লাগে, তোমালোকে PDFটো ডাউনলোড কৰি নিজে চাব পাৰিবা, তথাপিও মই এবাৰ কৈ দিওঁ। তোমালোকক ইয়াত কিছুমান ডকুমেণ্টছ দিছে, সেই ডকুমেণ্টছখিনিত এটা বেলেগকৈ ছেট বনাই লৈ যাব লাগিব জেৰক্স কৰি, আৰু পাঁচ কপি পাছপৰ্ট চাইজ ফটোগ্ৰাফ লৈ যাবা। আৰু নেক্সট আছে তোমালোকৰ যিটো প্ৰথম ডকুমেণ্ট সেইটো বিচাৰিছে, 10 পাছৰ যিখন অৰ্থাৎ চাৰ্টিফিকেট আছে তোমালোকৰ 10 পাছ কৰা সেই চাৰ্টিফিকেটখন, 2 নম্বৰত তোমালোকৰ ST SC OBC বা যিকোনো ধৰণৰ যদি কেটেগৰী চাৰ্টিফিকেট আছে সেইখন নিব লাগিব। নেক্সট আছে তোমালোকৰ যদি কিবা ডিচেবিলিটি কটা আছে, চ' তোমালোকে ডিচেবিলিটি চাৰ্টিফিকেট দিব লাগিব। 4 নম্বৰত তোমালোকক দিছে মাৰ্কশ্বিট 10 and 12 দুটাৰে। নেক্সট আছে তোমালোকৰ কনভাৰ্চেশ্যন CGPA বা OGPA যদি আছে সেইখিনিও নিব দিছে, বা যদিহে বেলেগ কিবা ডকুমেণ্টছ আছে তোমালোকক সেইখিনিও তাত লৈ যাব দিছে। এতিয়া তোমালোকক কৈ দিওঁ যে তোমালোকে ক'লৈ যাব লাগিব ডকুমেণ্ট ভেৰিফিকেশ্যন কৰিবলৈ। ডকুমেণ্ট ভেৰিফিকেশ্যন কৰিবলৈ তোমালোকে 23/11/2022 অৰ্থাৎ নৱেম্বৰ মাহত 23 তাৰিখে 8:30 বজাত ৰিপৰ্টিং টাইম দিছে। তোমালোকে আসাম অইল কলেজ অফ নাৰ্ছিঙত যাব লাগিব। চ' তোমালোকে তাত গৈ যিখিনি ডকুমেণ্টছ আছে তোমালোকৰ অৰিজিনেল ডকুমেণ্টছখিনি ভেৰিফিকেশ্যন কৰিব লাগিব। আৰু যি ডকুমেণ্টছ ক'লোঁ সেইখিনি তোমালোকে চিম্পলি ভেৰিফিকেশ্যন কৰিলে হ'ল। আৰু কিবা কিবি মেডিকেল এক্সামিনেশ্যন দিছে, এই মেডিকেল এক্সামিনেশ্যনৰ বিষয়ে মোৰ সিমান এটা নলেজ নাই, চ' তোমালোকে এইখিনি চাই ল'বা। তোমালোকে এই PDFটো ডাউনলোড কৰিবলৈ বা এই মেৰিট লিষ্ট ডাউনলোড কৰিবলৈ এই ভিডিঅ' ডিছক্ৰিপশ্যন বক্সত এটা লিংক পাবা, ডাউনলোড নাও বুলি বাটনটো ক্লিক কৰিবা, তোমালোকৰ নিজৰ নিজৰ মোবাইলত অতি সহজতে ইনষ্টল অৰ্থাৎ ডাউনলোড হৈ যাব। আজিলৈ মানে জয় আই অসম।